এতিয়া চাবা ইনফ্ৰাটেম্পৰেল ফছা। ইনফ্ৰাটেম্পৰেল ফছাটো কি হয়, এই পাৰ্টটো হয়। এই বোনডাল কি হয়, আমাৰ যোনডাল জ বোন আছে, এইটো জ বোনটোৰ নামটো কি হ'ব, মেণ্ডিবল হয়। চ' মেণ্ডিবলৰ যদি আমি ওপৰৰ পাৰ্টটো, নেক অফ দ্য মেণ্ডিবল, সেইটো যদি আঁতৰাই দিওঁ, তেনেহ'লে এনেকুৱা এটা ডিপ্ৰেছিভ এটা ষ্ট্ৰাকচাৰ এটা দেখিম, বা মানে জেগা এটা দেখিম, এইটো হৈছে ইনফ্ৰাটেম্পৰেল ফছা। এতিয়া চোৱা, ইয়াৰ বাউণ্ডেৰীজ কিছুমান আছে, হ'ল। এতিয়া আমাৰ ওপৰৰ এই বোনটো যোনটো আছে ন, এই বোনটো কি হয়, এইটো হৈছে মেগজিলা, হ'ল। এতিয়া মেগজিলাৰ একদম পষ্টেৰিয়ৰ পাৰ্টত, মানে এই পাৰ্টটো পষ্টেৰিয়ৰ পাৰ্টত যোনটো ৱাল আছে, সেই পাৰ্টটোৱে কি কৰিব, এণ্টেৰিয়ৰ ৱাল ফৰ্ম কৰিব অফ দ্য ইনফ্ৰাটেম্পৰেল ফছা। চোৱা, এণ্টেৰিয়ৰ ৱাল কিহে ফৰ্ম কৰিছে, পষ্টেৰিয়ৰ ছাৰ্ফেচ অফ দ্য বডি অফ দ্য মেগজিলা। এইটো হৈছে মানে মেগজিলা আৰু তাৰ বডি, আৰু তাৰ কোনটো একটা লাষ্টৰ পাৰ্টটো, মানে পষ্টেৰিয়ৰ ছাৰ্ফেচটো। চ' কি ক'লে, যোনটো এণ্টেৰিয়ৰ ৱাল হয়, সেইটো কোনে ফৰ্ম কৰিছে, পষ্টেৰিয়ৰ ছাৰ্ফেচ অফ দ্য বডি অফ দ্য মেগজিলা। দেন আছে ওপৰৰ পাৰ্টটো, ওপৰটো হৈছে কি, ওপৰত যিটো থাকে সেইটো ৰুফ হয় নৰ্মেলি, আৰু সেইটো কেনেকৈ ফৰ্ম কৰিছে, ইনফেৰিয়ৰ ছাৰ্ফেচ অফ দ্য গ্ৰেটাৰ উইং অফ দ্য স্পিনইড। ইয়াৰ ওপৰ ফালে এইখিনি চোৱা, এইটো ডায়েগ্ৰামত চোৱা, ওপৰ ফালে এইটো হৈছে স্পিনইড বোন, এইটো গোটেই বোনটো যোনটো আছে, সেইটো হৈছে স্পিনইড বোন। এতিয়া স্পিনইড বোনৰ যোনটো ইনফেৰিয়ৰ ছাৰ্ফেচ আৰু তাৰ উইংছ থাকে, এটা আছে লেচাৰ উইং আৰু এটা আছে গ্ৰেটাৰ উইং। তাৰে গ্ৰেটাৰ উইং যোনটো আছে, তাৰ ইনফেৰিয়ৰ ছাৰ্ফেচটো কি ফৰ্ম কৰিব, ৰুফ ফৰ্ম কৰিব। দেন হৈ গ'ল মেডিয়েল ৱাল। মেডিয়েল ৱাল কেনেকৈ বুজি পাবা, এতিয়া ফেচখন এনেকৈ চাই আছা ন, ফেচখনৰ ভিতৰলৈ, মানে টুৱাৰ্ড ইনটু দ্য প্লেন যদি চাব যাওঁ, তেনেহ'লে ভিতৰলৈ আৰু, গম পাইছানে, ভিতৰলৈ টুৱাৰ্ডছ দ্য নোজ, বা এনেকৈ যোনটো চেজাইটেল প্লেনখন দি কাটিলে যোনটো ফাল দি যাব আৰু, সেইটো মানে একদম চিম্পলকৈ ভাবি লোৱা, যেনিবা ভিতৰলৈ গৈছে, টুৱাৰ্ডছ ইনচাইড। তো সেইফালে কি আছে, মেডিয়েল ৱালখন পাম, সেইটো কেনেকৈ বনাব, লেটাৰেল টেৰিগইড প্লেট দি পেলাই। এইটো টেৰিগইড বোন হয়, আৰু তাৰে লেটাৰেল টেৰিগইড প্লেট দি পেলাই কি বনিছে, মেডিয়েল ৱাল। দেন আহি গ'ল এইটো চোৱা, এইটো মেণ্ডিবল, এনেকুৱাকৈ থাকে নহয় মেণ্ডিবল, এইটো হৈছে ৰেমাছ অফ দ্য মেণ্ডিবল, তাৰ ওপৰত এনেকুৱাকৈ থাকে, যোনটোৱে গৈ ইয়াৰ লগত গৈ পেলাই আৰ্টিকুলেশ্যন কৰেগৈ এইখিনিত। অ'কে, তে এইখিনি যোনটো কাটি আনিছে, যাতে আমি ফচাটো দেখিব পাওঁ, সেইটো দি লেটাৰেল ৱাল ফৰ্মেশ্যন হয়। কি হ'ব, ৰেমাছ অফ দ্য মেণ্ডিবল, যোনটো কাট কৰি লৈ আনিছে, সেইকাৰণে কাট লিখা আছে। দেন পষ্টেৰিয়ৰ ৱাল আৰু ফ্ল'ৰ কি হ'ব, অ'পেন। পষ্টেৰিয়ৰ ৱাল আৰু ফ্ল'ৰ নামৰ কোনো বস্তু নাথাকে, সেইকাৰণে এইটো অ'পেন নৰ্মেলি। এতিয়া কণ্টেণ্টছ কি এইটো চাম। কণ্টেণ্টছ হৈ গ'ল প্ৰথমটোতো লেটাৰেল মেডিয়েল টেৰিগইড মাছলছ। এই ইয়াত টেৰিগইড প্লেট আছিল নহয়, তাৰ পৰাই মনত ৰাখিব পাৰিবা যে টেৰিগইড মাছল আছে, আৰু কি হ'ব, লেটাৰেল আৰু মেডিয়েল দুইটা, আৰু দুইটাই কিহৰ লগত এটাচ হৈ থাকিব, টেৰিগইড প্লেটছৰ লগত এটাচ হৈ থাকিব। দেন আহি গ'ল মেণ্ডিবুলাৰ নাৰ্ভ, দেন আহি গ'ল অটিক গেংলিয়ন, দেন মেক্সিলাৰী নাৰ্ভ, আৰু পষ্টেৰিয়ৰ চুপিৰিয়ৰ এলভিঅলাৰ নাৰ্ভ। পষ্টেৰিয়ৰ চুপিৰিয়ৰ এলভিঅলাৰ নাৰ্ভ, এইটো আমি মেক্সিলাৰী আৰ্টেৰীটো পাওঁ, মানে কিছুমান মানে চিমিলাৰিটিজ আছে, তেনেকৈ মনত ৰাখিব পাৰিবা তেতিয়া, যিহেতু মই মানি লৈছোঁ যে মেক্সিলাৰী আৰ্টেৰীটো পঢ়া নাই, চ' এইটো চিধা মনত ৰাখা যায়, মেক্সিলাৰী নাৰ্ভ আৰু পষ্টেৰিয়ৰ চুপিৰিয়ৰ এলভিঅলাৰ নাৰ্ভ। কৰ্ডা টিম্পেনি, ফাৰ্ষ্ট এণ্ড ছেকেণ্ড পাৰ্ট অফ দ্য মেক্সিলাৰী আৰ্টাৰী কমপ্লিটলি, আৰু কি হ'ব, থাৰ্ড পাৰ্ট অফ দ্য মেক্সিলাৰী আৰ্টাৰী, সেইটো নাম হৈছে পষ্টেৰিয়ৰ চুপিৰিয়ৰ এলভিঅলাৰ আৰ্টাৰী। সেইকাৰণে মই কৈছিলোঁ এইটো অলপ চিমিলাৰিটি আছে বুলি। এইটো যোনটো থাৰ্ড পাৰ্ট লিখা আছে, এইটো থাৰ্ড পাৰ্ট অফ দ্য মেক্সিলাৰী আৰ্টাৰী কথা কৈ আছে। চ' থাৰ্ড পাৰ্ট অফ দ্য মেক্সিলাৰী আৰ্টাৰী, ডেট ইজ পষ্টেৰিয়ৰ চুপিৰিয়ৰ এলভিঅলাৰ আৰ্টাৰী। দেন আহি গ'ল টেৰিগইড ভেনাছ প্লেক্সাছ। এইটো ক'ত থাকিব, টেৰিগইড মাছলছকেইটা, মানে এইটো আছে নহয়, ক'ত গ'ল, লেটাৰেল আৰু মেডিয়েল টেৰিগইড, সিহঁতৰ মাজত এটা প্লেক্সাছ ফৰ্ম হ'ব, এইটো নাম মানে ভেইনছৰ প্লেক্সাছ ফৰ্ম হ'ব, এইটো নাম হৈ গ'ল টেৰিগইড ভেনাছ প্লেক্সাছ। ক'ত থাকিব, টেৰিগইড মাছলছৰ মাজত। আৰু কি হয়, ই কি কৰিব, কেভাৰ্নাছ চাইনাছ আৰু ফেচিয়েল ভেইনক কানেক্ট কৰি ৰাখিব। দেন এটা বস্তু চোৱা, যে যোনটো টেম্পৰেলি মাছল আছে আৰু যোনটো মেছেটাৰ মাছল আছে, ইহঁত কি হয়, কণ্টেণ্ট নহয় অফ দ্য ইনফ্ৰাটেম্পৰেল ফছা। কিয় নহয়, কাৰণ সিহঁত আউটছাইড লাই কৰে অফ দ্য ৰেমাছ অফ দ্য মেণ্ডিবল। মানে মই এটা এক্সাম্পল দিছোঁ, যেনিবা এডাল হৈছে ৰেমাছ অফ দ্য মেণ্ডিবল, হ'ল। ৰেমাছ অফ দ্য মেণ্ডিবলৰ বাহিৰৰ ছাইডে, মানে চুপিৰিয়ৰলি, আৰু চুপিৰিয়ৰ ছাইডে আছে, সেইকাৰণে এইটো ফচাটোক কৈ পেলাই কভাৰ নকৰে। চ' যিহেতু কভাৰ নকৰে, তেনেহ'লে কি হ'ল, কণ্টেণ্টটো নহয়। দেন এতিয়া চোৱা, টেৰিগইড মাছলছ ইম্পৰ্টেণ্ট হয় বহুত। মই অলপ আগতে কৈছিলোঁ যে টেৰিগইড মাছলছকেইটা ক'ত এটাচ হ'ব, টেৰিগইড প্লেটছৰ লগত। তো এতিয়া এটা এটাকৈ চাই যাওঁ। টেৰিগইড মাছলছ এটাটো হৈ গ'ল মেডিয়েল, আৰু এটা হৈ গ'ল লেটাৰেল। যোনটো মেডিয়েল আছে, তাৰ দুটা হেড আছে, এটা হৈ গৈছে চুপিৰিয়ৰ হেড, আৰু এটা হৈছে ডিপ হেড।
যোনটো ছুপিৰিয়াৰ হেড হয় সেইটো কি হৈছে মেক্সিলাৰী টিউবাৰচিটিৰ পৰা হেৰি কৰে কি কয় অৰিজিন কৰে। দেন যোনটো ডিপ হেড আছে এইটো মিডিয়েল ছাৰ্ফেচ অফ দ্য লেটাৰেল টেৰিগয়েড প্লেটৰ পৰা অৰিজিন কৰে। এইটো চোৱা, এইটো হৈছে ছুপিৰিয়াৰ হেড। ছুপিৰিয়াৰ হেড ক'ৰ পৰা অৰিজিন কৰিব আমাৰ মেক্সিলাৰী টিউবাৰচিটি। এই পাৰ্টটো হৈছে মেক্সিলাৰী টিউবাৰচিটি। এইটো হৈছে মেক্সিলাৰী টিউবাৰচিটি, ইয়াৰ পৰা অৰিজিন কৰিব। দেন যোনটো ডিপ হেড আছে, ডিপ হেডটো ক'ত আছে মিডিয়েল ছাৰ্ফেচ অফ দ্য লেটাৰেল টেৰিগয়েড প্লেট। এইখন হৈছে টেৰিগয়েড প্লেট, ইয়াৰ মিডিয়েল ছাৰ্ফেচ মানে মিডিয়েল ছাৰ্ফেচ অফ দ্য লেটাৰেল টেৰিগয়েড প্লেট হ'ল। অ'কে, দেন কি হ'ল ইনচাৰ্চনটো কি হৈ যাব মিডিয়েল ছাৰ্ফেচ অফ দ্য এংগল অফ দ্য মেণ্ডিবল। ক'ত হ'ব মিডিয়েল ছাৰ্ফেচ অফ দ্য এংগল অফ দ্য মেণ্ডিবল। এই পাৰ্টটো ইয়াত ইনচাৰ্চন বুলি লিখা আছে, এইটো হৈছে মেণ্ডিবল আৰু ইয়াৰ কি হৈছে মিডিয়েল ছাৰ্ফেচ অফ দ্য এংগল অফ দ্য মেণ্ডিবল। এইখিনিতে এংগলটো ফৰ্মেশ্যন হয়। চ' ইয়াৰ মিডিয়েল ছাইডে মানে ইটো ছাইডে, এইটো হৈছে লেটাৰেল আৰু এইটো হৈছে কি কয় মিডিয়েল। চ' মিডিয়েল ছাইডে গৈ পেলাই কি হ'ব এটাচ্ড হ'ব। দেন নাৰ্ভ ছাপ্লাই কোনে কৰিব ট্ৰাংক অফ দ্য ক্ৰেনিয়েল নাৰ্ভ V3। এইটো V3 ক্লাছিফিকেশ্যন কেনেকৈ কি হয় এইটো মই ক'ম বাৰু অলপ পিছত, মানে যেতিয়া ক্ৰেনিয়েল নাৰ্ভছখিনি পঢ়াম তেতিয়া। এতিয়া জাষ্ট এইটো মনত ৰাখি থোৱা ট্ৰাংক অফ দ্য ক্ৰেনিয়েল নাৰ্ভ V3 মেণ্ডিবুলাৰ। দেন এটা কাম কি বাইলেটাৰেল মিনিংটো কি হৈছে ব'থ ছাইড যদি কাম কৰে সেইটোক কয় বাইলেটাৰেল একশ্যন। যদি এটা ছাইডে যিকোনো এটা ছাইডে ইউনিলেটাৰেল কাম কৰে তেনেহ'লে এইটো কয় ইউনিলেটাৰেল একশ্যন। যোনটো বাইলেটাৰেল একশ্যন আছে তাত কি হ'ব এলিভেশ্যন অফ দ্য মেণ্ডিবল, মানে তলৰ যোনটো জ আছে এই তলৰ জটো যদি আমি ওপৰলৈ মুভ কৰোঁ সেইটো বাইলেটাৰেল, মানে এইফালেও মুভ হ'ব আৰু ইফালেও মানে ৰাইট আৰু লেফ্ট দুইটা ছাইডে মুভ হ'ব। সেইকাৰণে কি হৈছে বাইলেটাৰেল মুভমেণ্ট, আৰু এইটো কি হৈছে এলিভেশ্যন অফ দ্য মেণ্ডিবল। আৰু এইটোকে কি বুলি কোৱা হয় প্ৰট্ৰুজন। যদি ওপৰলৈ টানো তেনেহ'লে প্ৰট্ৰুজন, আৰু যদি বাহিৰলৈ উলিয়াই দিওঁ ওপৰলৈ যেতিয়া টানি দিওঁ আমাৰ অলপ প্ৰট্ৰুজন মানে কি বাহিৰলৈ উলিয়াই দিয়া, আৰু ৰিট্ৰেকশ্যন মানে ভিতৰলৈ সোমোৱাই দিয়া। চ' যেতিয়া মই জহটো ওপৰলৈ কৰোঁ তেতিয়া কি হয় অকণমান হ'লে শ্লাইট প্ৰট্ৰুজন হ'লেও হ'বই। তেনে হৈ গ'ল ইউনিলেটাৰেল একশ্যন। ইউনিলেটাৰেল একশ্যনত কি হৈ যাব ৰোটেটছ দ্য জটোক মানে যিকোনো এটা মানে কেনেকৈ ক'ম ৰোটেটছ দ্য জটো কণ্ট্ৰালেটাৰেল ছাইড, মানে যোনফালে মুভ কৰিছে তাৰ উল্টা ছাইডে সেইটো কৈছে। ধৰা মই লেফ্ট ছাইডে মুভ কৰিবলৈ ট্ৰাই কৰিছোঁ, যেনিবা লেফ্ট ছাইডে মুভ কৰিবলৈ ট্ৰাই কৰোঁতে কি হ'ব যোনটো মাছল আছে অপ'জিট ছাইডৰ মাছলটোৱে কাম কৰিব। মানে মই যেনিবা লেফ্ট ছাইডে মুভ কৰিবলৈ ট্ৰাই কৰিছোঁ তেনেহ'লে মাছলটো কোনটো কাম কৰিব ৰাইট ছাইডৰ। সেইটোকে কৈছে যে ৰোটেটছ দ্য জ কণ্ট্ৰালেটাৰেল ছাইড। অ'কে, তেনে হৈ গ'ল লেটাৰেল টেৰিগয়েড। ইয়াৰ কি থাকিব আপাৰ হেড থাকিব আৰু লোৱাৰ হেড থাকিব। যোনটো মিডিয়েল টেৰিগয়েড আছিলে সেইটো কি ছুপিৰিয়াৰ হেড আৰু ডিপ হেড, আৰু এইটো যোনটো লেটাৰেল টেৰিগয়েড আছে সেইটো হৈছে আপাৰ হেড আৰু লোৱাৰ হেড। যোনটো আপাৰ হেড আছে সেইটো ক'ৰ পৰা ওলাব অৰিজিন হ'ব ক্ৰেষ্ট অফ দ্য গ্ৰেটাৰ উইং অফ দ্য স্পিনইড, আৰু যোনটো লোৱাৰ হেড আছে সেইটো ক'ৰ পৰা লেটাৰেল ছাৰ্ফেচ অফ দ্য লেটাৰেল টেৰিগয়েড প্লেট। অ'কে, এতিয়া চোৱা এই পাৰ্টটো কি হৈছে টেৰিগয়েড ফোভিয়া। এইখিনিত গৈ পেলাই আচলতে ইনচাৰ্চন হয়গৈ, এইটো ক'ম বাৰু। প্ৰথমতে যোনটো অৰিজিন সেইটো চাই লওঁ। অৰিজিন এইটো আৰু এইটো। যোনটো আপাৰ হেড আছে এইটো হৈছে আপাৰ হেডৰ অৰিজিন ক'ৰ পৰা হৈছে ক্ৰেষ্ট অফ দ্য গ্ৰেটাৰ উইং অফ দ্য স্পিনইড। এইটো হৈছে স্পিনইড, তাৰ এইখিনি পাৰ্টতে কি আছে গ্ৰেটাৰ উইং, আৰু ক্ৰেষ্ট আমি এটা ইনফেৰিয়ৰ ছাৰ্ফেচ অফ দ্য গ্ৰেটাৰ উইং অফ দ্য স্পিনইড পাইছিলোঁ, আৰু এতিয়া কি পাই আছোঁ ক্ৰেষ্ট অফ দ্য গ্ৰেটাৰ উইং অফ দ্য স্পিনইড। দেন আহি গ'ল লোৱাৰ হেড, এইটো হৈছে লোৱাৰ হেডটো ক'ৰ পৰা ওলাইছে অন দ্য লেটাৰেল ছাৰ্ফেচ অফ দ্য লেটাৰেল টেৰিগয়েড প্লেট। আগতে যোনটো আছিলে এইটো যোনটো মিডিয়েল টেৰিগয়েড আছিলে তাৰ যোনটো ডিপ হেড সেইটো ক'ৰ পৰা ওলাইছিলে মিডিয়েল ছাৰ্ফেচ অফ দ্য লেটাৰেল টেৰিগয়েড প্লেট, মানে ইয়াৰ ভিতৰৰ পৰা। সেইকাৰণে এনেকৈ ডট দি থোৱা আছে, আৰু ইয়াত কি কৰিছে ডাইৰেক্ট বাহিৰৰ পৰাই এনেকৈ উলিয়াই দিছে। আৰু যোনটো ইনচাৰ্চন ক'ত হৈছেগৈ টেৰিগয়েড ফোভিয়া আৰু কেপচিউল অফ টেম্প'ৰ' জইণ্ট। সেইটোকে এনেকৈ লিখিছে ইনচাৰ্চন কি হৈছে টেৰিগয়েড ফোভিয়া ডিপ্ৰেশ্যন অন দ্য এণ্টেৰিয়াৰ ছাৰ্ফেচ অফ দ্য নেক অফ দ্য মেণ্ডিবল। এইখিনি মেণ্ডিবল আছে, মেণ্ডিবলৰ এইখিনিতে নেকটো পোৱা যায়। এই নেকটোতে কি হৈছে এটা এণ্টেৰিয়াৰ ছাৰ্ফেচত এটা ডিপ্ৰেশ্যন পোৱা যায়, যাকে কি বুলি কৈছে টেৰিগয়েড ফোভিয়া বুলি কৈছে। আৰু কেপচিউল অফ দ্য টেম্প'ৰ' জইণ্ট, এইফালে টেম্প'ৰেল ব'নটো আছে আৰু এইফালে মেণ্ডিবলৰ যোনটো গৈ পেলাই জইণ্ট হয়গৈ সেইখিনিতে কি হয় টেম্প'ৰ' জইণ্ট ফৰ্মেশ্যন হয়, আৰু সেইখিনিতে কি হ'ব ইয়াৰ ইনচাৰ্চনটো হ'বগৈ। দুইটা ইনচাৰ্চন পইণ্ট। অ'কে, দেন নাৰ্ভ ছাপ্লাই কি হ'ব এণ্টেৰিয়ৰ ডিভিজন অফ দ্য ক্ৰেনিয়েল নাৰ্ভ V3 মেণ্ডিবুলাৰ। আগৰটো কি আছিলে ট্ৰাংক অফ ক্ৰেনিয়েল নাৰ্ভ V3 মেণ্ডিবুলাৰ, এইটো হৈছে এণ্টেৰিয়ৰ ডিভিজন অফ ক্ৰেনিয়েল নাৰ্ভ V3 মেণ্ডিবুলাৰ। ইয়াৰ একশ্যন কি হৈ গ'ল বাইলেটাৰেল যদি কৰোঁ তেনেহ'লে প্ৰট্ৰুজন মানে বাহিৰলৈ উলিয়াই দিয়া,
আৰু ডিপ্ৰেশ্যন অফ দ্য মেণ্ডিবল বাহিৰলৈ উলিয়াইছোঁ আৰু মুখখন মেলি দিছোঁ যেতিয়া মুখখন মেলি দিয়া হয় অলপ হ'লেও প্ৰট্ৰুড হ'ব মানে বাহিৰলৈ ওলাই আহিব মেণ্ডিবলটো অলপ হ'লেও দেন যদি ইউনিলেটাৰেল কৰোঁ তেনেহ'লে কি হ'ব ৰোটেট দ্য জ ছেইম এইটো ছেইম ৰোটেটছ দ্য জ কণ্ট্ৰালেটাৰেল ছাইড যোনটো ছাইডে জটো মুভ কৰিম তাৰ অপজিট ছাইডে মাচেলটোৱে কাম কৰিব এতিয়া চোৱা দুইটাকে একেলগে দেখাইছে এইটো যোনটো হয় এইটো কি হৈছে আপাৰ হেড আৰু এইটো হৈছে লোৱাৰ হেড আপাৰ হেড আৰু লোৱাৰ হেড কাৰ কথা কৈ আছে লিটাৰেল টেৰিগইড আৰু যোনটো ডিপ হেড আৰু এইটো হৈছে চুপিৰিয়ৰ হেড কি কয় ছুপাৰফিচিয়েল হেড এইটো কাৰ কোৱা হৈছে মিডিয়েল অ'কে এটা নোট এটা আছে যে ডিপ হেড অফ দ্য মিডিয়েল টেৰিগইড যোনটো ডিপ হেড অফ দ্য মিডিয়েল টেৰিগইড আছে এইটো কি হৈছে ডিপেষ্ট পাৰ্ট অফ দ্য মাচল অফ মেষ্টিকেশ্যন এইবিলাক যিমান মাচল আছে এইবিলাক হৈছে মাচল অফ মেষ্টিকেশ্যন কিন্তু যোনটো ডিপ হেড আছে ডিপ হেড অফ দ্য মিডিয়েল টেৰিগইড এইটো কি হৈছে ডিপেষ্ট পাৰ্ট বা মই কওঁ যে চবতছে ভিতৰত আছে ইনাৰ মোষ্ট অ'কে এইটো ইনফ্ৰাটেম্পৰেল ফচা আমি চাই ল'লোঁ ইনফ্ৰাটেম্পৰেল ফচাত আমি এটা মেক্সিলাৰী আৰ্টাৰী পাম মেক্সিলাৰী আৰ্টাৰীটো বহুত ইম্পৰ্টেণ্ট হয় সেইকাৰণে ইয়াক অলপ বেছিকৈ এক্সপ্লেইন কৰি পেলাই কোৱা হৈছে এইটো চোৱা এইটো হৈছে কি মেণ্ডিবল মানে জ বনটো মেণ্ডিবল এই পাৰ্টটো হৈছে কি নেক অফ দ্য মেণ্ডিবল আৰু এইখিনিত গৈ পেলাই এইটো কি কয় এই পাৰ্টটো গৈ পেলাই ক'ত কি ফৰ্ম কৰিব টেম্প'ৰা মেণ্ডিবুলাৰ জইণ্টটো ফৰ্মেশ্যন কৰিব নামটো অকণমান পাহৰিছোঁ মই পিছত চাই পেলাই কৈ দিম এতিয়া যোনটো মেক্সিলাৰী আৰ্টাৰী আছে মেক্সিলাৰী আৰ্টাৰী কি হয় এনেকৈ যাব বেক চাইড মানে এই যোনটো নেকটো আছে নেকটো পষ্টেৰিয়েলি ওলাই পেলাই বাহিৰলৈ আহিব আৰু এইটো কি হৈছে কি কয় লেটাৰেল টেৰিগইড মাচল আৰু লেটাৰেল টেৰিগইড মাচলৰ এটা হৈছে মেডিয়েল হেড হ'ব আৰু এটা হৈছে কি লেটাৰেল হেড হ'ব মানে দুটা হেড হ'ব আৰু তাৰ মাজেদি কি হ'ব এই যোনডাল মেক্সিলাৰী আৰ্টাৰীডাল এনেকৈ পাছ হৈ পেলাই গুচি যাব যেতিয়া এই নেক অফ দ্য মেণ্ডিবলৰ পিছফালে গ'ল তেনেহ'লে তাক আমি পাৰ্ট 1 বুলি ক'লোঁ পাৰ্ট 1 অফ দ্য মেক্সিলাৰী আৰ্টাৰী যেতিয়া মেডিয়েল আৰু লেটাৰেল টেৰিগইড মেডিয়েল আৰু কি হৈছে লেটাৰেল টেৰিগইড মাচলৰ মাজেদি পেলাই গৈছে সেইটো পাৰ্ট 2 নাম কি কৈ দিলোঁ আমি পাৰ্ট 2 দেন কি হ'ল সি এইফালে গ'ল এচেণ্ড কৰিলে আৰু টেৰিগো পেলেটাইন ফচাত গৈ পেলাই ইনচাৰ্ট হৈ গৈ টেৰিগো পেলেটাইন ফচা হৈছে এইটো আৰু তালৈ যাওঁতে যোনটো এটা ৰিডছ নিচিনা ষ্ট্ৰাকচাৰ পায় এইটো নাম হৈছে টেৰিগো মেক্সিলাৰী ফিচাৰ টেৰিগো মেক্সিলাৰী ফিচাৰ দি ইনচাৰ্ট হ'ব আৰু গৈ পেলাই ক'ত পাবগৈ টেৰিগো পেলেটাইন ফচা পাবগৈ অ'কে যোনটো মেক্সিলাৰী আৰ্টাৰী আছে এইটো লাৰ্জেষ্ট টাৰ্মিনেল ব্ৰাঞ্চ অফ দ্য এক্সটাৰ্নেল কেৰটিড আৰ্টাৰী আৰু ইয়াৰ টোটেল 16টা ভাগ থাকে কেনেকৈ থাকে মই কৈ আছোঁ প্ৰথমতেতো 3টা ভাগত ভাগ কৰিছে এইটো হৈছে 1 2 3 এইটো গম পালোঁ যোনটো ফাৰ্ষ্ট পাৰ্ট আছে সেইটোত কি হ'ব 5টা ব্ৰাঞ্চেছ আছে আৰু এইটো কেনেকৈ থাকে ডিপ টু দ্য নেক অফ দ্য মেণ্ডিবল এইটো নেক অফ দ্য মেণ্ডিবল তাৰ ডিপ মানে ভিতৰদি গৈছে মানে তলেদি গৈছে ভিতৰদি নহয় তলেদি গৈছে দেন আহি গ'ল বিটুইন দ্য টু হেডছ অফ দ্য লেটাৰেল টেৰিগইড এইটো কি হ'ব আপাৰ হেড এইটো হৈ গ'ল লোৱাৰ হেড চ' আপাৰ হেড আৰু লোৱাৰ হেডৰ মাজেদি গৈছে এইটো কি হৈছে বিটুইন দ্য টু হেডছ অফ দ্য লেটাৰেল টেৰিগইড আৰু ই কিমানটা ব্ৰাঞ্চ দিব 5টা ব্ৰাঞ্চ দিব দেন আহি গ'ল টেৰিগো মেক্সিলাৰী ফিচাৰ আৰু টেৰিগো পেলেটাইন ফচা ইয়াৰ ভিতৰত গৈ কেইটা দিব ব্ৰাঞ্চ 6টা ব্ৰাঞ্চ দিব এতিয়া সেই ব্ৰাঞ্চবিলাক কেনেকৈ কি ডিভাইড হৈছে আমি চাই যাম যোনটো ফাৰ্ষ্ট পাৰ্ট ক'ত হৈছে বিহাইণ্ড দ্য নেক অফ দ্য মেণ্ডিবল বিহাইণ্ড দ্য নেক অফ দ্য মেণ্ডিবলত মনত ৰাখিবলৈ এটা শ্বৰ্ট ট্ৰিক এটা আছে DAMAI দামাই যেনিবা ডি হৈ গ'ল ডিপ অৰিকুলাৰ নাৰ্ভ এ হৈ গ'ল এণ্টেৰিয়ৰ টিম্পেনিক আৰ্টাৰী ডিপ অৰিকুলাৰ আৰ্টাৰী দেই তাৰপিছত যোনটো এম আছে ডি হৈ গ'ল কি ডিপ অৰিকুলাৰ আৰ্টাৰী এ হৈ গ'ল এণ্টেৰিয়ৰ টিম্পেনিক আৰ্টাৰী এম হৈ গ'ল মিডল মেনিনজিয়েল আৰ্টাৰী এইটো হৈ গ'ল এক্সেচৰী মেনিনজিয়েল আৰ্টাৰী আৰু আই হৈ গ'ল ইনফেৰিয়ৰ এলভিঅলাৰ আৰ্টাৰী কি হৈ গ'ল মনত এতিয়া ৰাখা ডিপ অৰিকুলাৰ আৰ্টাৰী এণ্টেৰিয়ৰ টিম্পেনিক আৰ্টাৰী মিডল মেনিনজিয়েল আৰ্টাৰী এক্সেচৰী মেনিনজিয়েল আৰ্টাৰী আৰু ইনফেৰিয়ৰ এলভিঅলাৰ আৰ্টাৰী যোনটো ডিপ অৰিকুলাৰ আৰ্টাৰী আছে সি কি হ'ব ডিপ এছপেক্ট অফ দ্য এক্সটাৰ্নেল অডিটৰী কেনাল মানে এক্সটাৰ্নেল অডিটৰী কেনালক গৈ ছাপ্লাই কৰিব লগতে টিম্পেনিক মেমব্ৰেন তাৰ আউটাৰ পাৰ্ট মানে এখন যেনিবা টিম্পেনিক মেমব্ৰেন মই এক্সাম্পল এটা দিছোঁ এখন যেনিবা টিম্পেনিক মেমব্ৰেন এখন টিম্পেনিক মেমব্ৰেন এই পাৰ্টটো হৈছে আউটাৰ পাৰ্ট আৰু ভিতৰলৈ যোনটো আছে এইটো হৈছে ইনাৰ পাৰ্ট তো এইটো আউটাৰ লেয়াৰ আৰু এইটো হৈছে ইনাৰ লেয়াৰ যোনটো আউটাৰ লেয়াৰ আছে সেইটোকে কৈছে আউটাৰ লেয়াৰ অফ দ্য টিম্পেনিক মেমব্ৰেন চ' ডিপ অৰিকুলাৰ নাৰ্ভে কাক ছাপ্লাই কৰিব এক্সটাৰ্নেল অডিটৰী কেনালক আৰু আউটাৰ লেয়াৰ অফ দ্য টিম্পেনিক মেমব্ৰেন যোনটো এণ্টেৰিয়ৰ টিম্পেনিক আৰ্টাৰী আছে সি কাক কৰিব মিডিল ইয়েৰ কেভিটি আৰু ইনাৰ লেয়াৰ অফ দ্য টিম্পেনিক মেমব্ৰেন আগতে কি আছিলে আউটাৰ আৰু এইটো এতিয়া কি পাই গ'লোঁ ইনাৰ লেয়াৰ অ'কে
দেন মিডল মেনিঞ্জিয়েল আৰ্টাৰী আৰু এক্সেছাৰী মেনিঞ্জিয়েল আৰ্টাৰী কাক ছাপ্লাই কৰিবগৈ গৈ পেলাই ব্লাড ক্ৰেনিয়েল ডিউৰামেটাৰক ছাপ্লাই কৰিবগৈ দেন আহি গ'ল ইনফেৰিয়ৰ এলভিঅলাৰ আৰ্টাৰী এইটো কেনেকৈ যায় এইটো চাবা এইটো হৈছে আমাৰ মেণ্ডিবল ব'নটো হ'ল জ ব'ন মানে মেণ্ডিবল ব'ন ই কি হ'ব এনেকৈ পষ্টেৰিয়ৰলি ইনচাৰ্ট হ'ব মানে ভিতৰলৈ সোমাই যাব ব'নটোৰ ভিতৰলৈ গৈ পেলাই কি হ'ব লোৱাৰ পাৰ্ট অফ দ্য গামছ আৰু টিথবিলাকক কি কৰিব ছাপ্লাই কৰিব দেন এইখিনিতে এটা ফৰামেন আছে এই ফৰামেনটোৰ নাম হৈ গ'ল মেণ্টেল ফৰামেন এই মেণ্টেল ফৰামেন দি ওলাই আহিব মেণ্টেল ফৰামেন দি যেতিয়া ওলাই আহিল এই পাৰ্টটোকে কি বুলি কোৱা হয় মেণ্টেল আৰ্টাৰী বুলি কোৱা হয় আৰু এই মেণ্টেল আৰ্টাৰীটোৱে চিন এৰিয়াটোক আমাৰ ছাপ্লাই কৰিব মেণ্ডিবলৰ ব'নটোৰ ভিতৰত সোমোৱাৰ আগতে ই এডাল ব্ৰাঞ্চ এডাল এৰাইজ কৰে এই ব্ৰাঞ্চডালৰ নাম হৈ গ'ল আৰ্টাৰী টু দ্য মাইলোহায়ড অবভিয়াছ কথা যে মাইলোহায়ড আছে যেনিবা আছে যিহেতু সেইকাৰণে কি হ'ব মাইলোহায়ড মাচলটোক ছাপ্লাই কৰিব দেন লগতে ই কি কৰিব এণ্টেৰিয়ৰ বেলি অফ দ্য ডাইগেষ্ট্ৰিককো ছাপ্লাই কৰিব হ'ল দেন আহি গ'ল ছেকেণ্ড পাৰ্টত একো ডায়েগ্ৰাম চাইগ্ৰাম আঁকিবলৈ নাই ইয়াত জাষ্ট মনত ৰাখিলে হ'ল আৰু এইটো কেনেকৈ মনত ৰাখিম মেলা মে টেম্পো বুদ্ধা মেলা ME হৈ গ'ল মেডিয়েল টেৰিগইড আৰু এইটো LA হৈ গ'ল লিটাৰেল টেৰিগইড MA হৈ গ'ল মেছেটাৰ টেম্পো হৈ গ'ল কি কয় ডিপ টেম্পৰেল আৰ্টাৰী আৰু BU হৈ গ'ল বাকাল আৰ্টাৰী কি ক'লোঁ যোনটো এইটো আছে মেডিয়েল টেৰিগইড আৰ্টাৰী LA আছে লিটাৰেল টেৰিগইড আৰ্টাৰী MA আছে মেছেটাৰ আৰ্টাৰী তাৰপিছত টেম্পো মানে ডিপ টেম্পৰেল আৰ্টাৰী আৰু BU হৈ গ'ল বাকাল আৰ্টাৰী যোনটো ডিপ টেম্পৰেল আৰ্টাৰী আছে এইটোৱে কাক ছাপ্লাই কৰিব টেম্পৰেলিছ মাছলটোক ছাপ্লাই কৰিব আৰু যোনটো বাকাল আৰ্টাৰী আছে এইটোৱে কাক ছাপ্লাই কৰিব বাক্সিনেটাৰ মাছলক যোনটো বাক্সিনেটাৰ মাছল আছে এইটো হৈছে এক্সেছাৰী মাছল অফ মেষ্টিকেশ্যনত আমি কি পাইছিলোঁ টেৰিগইডৰ চব মাছল পাইছিলোঁ হয় লগতে যোনটো এক্সেছাৰী মেষ্টিকেশ্যন মাছল যোনটো মানে পাৰ্টলি হেল্প কৰিব ইন দ্য মেষ্টিকেশ্যন প্ৰচেছ সেইটো কি হৈছে বাক্সিনেটাৰ মাছল এতিয়া আমি যেতিয়া দাঁতৰ মানে পিছফালৰ দাঁতকেইটাত যেনিবা কিবা লাগি আছে বা বিস্কুট খাওঁতে যেতিয়া লাগি থাকে তেতিয়া কি কৰোঁ আমি জিভাখন এনেকৈ বেক চাইডে দি পেলাই আমি বিস্কুটৰ টুকুৰাবিলাক ওলাবলৈ ট্ৰাই কৰোঁ আৰু সেইটো হেল্প কৰে কোনে এই বাক্সিনেটাৰ মাছলটোৱে হেল্প কৰে হেল্পছ টাং টু ক্লিন ফুড ফ্ৰম দ্য ভেষ্টিবিউল দেন লাষ্টত আহি গ'ল থাৰ্ড পাৰ্টটোক মনত ৰাখিবলৈ PIGPAS PIGPAS এইটো নিমনিক দি মনত ৰখাটো বেছি ভাল হ'ব নহ'লে চব খেলি মেলি হৈ যাব P হৈ গ'ল পষ্টেৰিয়ৰ চুপিৰিয়ৰ এলভিঅলাৰ আৰ্টাৰী I হৈ গ'ল ইনফ্ৰা অৰ্বিটেল G হৈ গ'ল গ্ৰেটাৰ পেলেটাইন আৰ্টাৰী তাৰপিছত ইয়াত P হৈ গ'ল ফেৰেঞ্জিয়েল আৰ্টাৰী A হৈ গ'ল আৰ্টাৰী টু দ্য টেৰিগইড কেনাল আৰু S হৈ গ'ল স্ফিনো পেলেটাইন আৰ্টাৰী এইটো হৈছে লাৰ্জেষ্ট ব্ৰাঞ্চটো ইয়াতে মনত ৰখা আকৌ এবাৰ লিখোঁ PIGPAS P হৈ গ'ল পষ্টেৰিয়ৰ চুপিৰিয়ৰ এলভিঅলাৰ আৰ্টাৰী I হৈ গ'ল ইনফ্ৰা অৰ্বিটেল আৰ্টাৰী G হৈ গ'ল গ্ৰেট পেলেটাইন আৰ্টাৰী P হৈ গ'ল ফেৰেঞ্জিয়েল আৰ্টাৰী A হৈ গ'ল আৰ্টাৰী টু দ্য টেৰিগইড কেনাল S হৈ গ'ল স্ফিনো পেলেটাইন আৰ্টাৰী আৰু এইটো কি হৈছে লাৰ্জেষ্ট ব্ৰাঞ্চ অফ দ্য থাৰ্ড পাৰ্ট এইটো যোনটো স্ফিনো পেলেটাইন আৰ্টাৰী আছে এইটোৱে কি কৰে আৰ্টাৰী অফ দ্য এপিষ্টেক্সিছ মানে নোজ ব্লিডিং যে হয় তাত এই আৰ্টাৰীডালে কি হ'ব ৰাপচাৰ হ'ব আৰু ৰাপচাৰ হোৱাৰ কাৰণে কি হ'ব নোজ ব্লিডিং হ'ব আৰু এইটোৱে গৈ পেলাই কি হয় নোজক ছাপ্লাই কৰেগৈ এতিয়া এটা বস্তু চোৱা যোনটো গ্ৰেটাৰ পেলেটাইন আৰ্টাৰী আছে ইয়াৰ কাম আছে এটা এই পাৰ্টটো চোৱা এই পাৰ্টটো প্ৰথমতে এইটো হৈছে হাৰ্ড পেলেট আৰু এই পাৰ্টটো হৈছে ছফ্ট পেলেট আমাৰ ওপৰ তালুখন যে টান তালুখন আছে সেইখন হৈছে হাৰ্ড পেলেট আৰু ভিতৰলৈ যোনটো ইউভুলা পায়গৈ সেইটো কি হৈছে ছফ্ট পেলেট যোনটো হাৰ্ড পেলেট আছে হাৰ্ড পেলেটত দুটা ফৰামেন আছে যোনটো ডাঙৰ ফৰামেনটো এই ডাঙৰ ফৰামেনটোৰ নাম হৈ গ'ল গ্ৰেটাৰ পেলেটাইন ফৰামেন আৰু যোনটো সৰু ফৰামেনটো আছে ইয়াৰ নাম হৈ গ'ল লেছাৰ পেলেটাইন ফৰামেন এইটো হৈছে থাৰ্ড পাৰ্ট অফ দ্য মেক্সিলাৰী আৰ্টাৰী থাৰ্ড পাৰ্ট অফ দ্য মেক্সিলাৰী আৰ্টাৰীৰ পৰা কি আহে গ্ৰেটাৰ পেলেটাইন আৰ্টাৰী আহিব ইয়াত ডিভাইড কৰিব আৰু যোনডাল প্ৰথমতে ডাঙৰ মানে গ্ৰেটাৰ পেলেটাইন ফৰামেন দি পাছ হৈছে সেইডালৰ নাম হৈ গ'ল কি গ্ৰেটাৰ পেলেটাইন গ্ৰেটাৰ পেলেটাইন আৰ্টাৰী চৰি মই ভুলকৈ ক'লোঁ ঠিকে কৈছোঁ অ'কে যোনটো গ্ৰেটাৰ ফৰামেন দি আহিব এইটোৰ নাম কি হৈ যাব গ্ৰেটাৰ পেলেটাইন আৰ্টাৰী ই কাক ছাপ্লাই কৰিব প্ৰথমটোতো হাৰ্ড পেলেটক ছাপ্লাই কৰিব দেন নেজেল চেপ্টামক গৈ পেলাই ছাপ্লাই কৰিব আৰু ই এজ এ পাৰ্ট অফ দ্য আৰ্টাৰী ইন দ্য লিটিলছ এৰিয়া ভালকৈ পিছত পঢ়িম যেতিয়া নোজটো পঢ়িম তেতিয়া দেন আহি গ'ল যোনটো এইটো লেছাৰ ফৰামেন দি আহিছে এইটোৰ নাম হৈ গ'ল লেছাৰ
পেলেটাইন আৰ্টাৰী। ই কাক ছাপ্লাই কৰিব? চফ্ট পেলেটক ছাপ্লাই কৰিব, লগতে এই পেলেটাইন টনচিলক ছাপ্লাই কৰিব। এইটো চোৱা, ট্ৰেচ কৰা এনেকৈ। এইটো কি হৈ গ'ল? চফ্ট পেলেটক ছাপ্লাই কৰিলে, দেন এইটো কি হৈছে? টনচিলক ছাপ্লাই কৰিলে বা পেলেটাইন টনচিলক ছাপ্লাই কৰিলে, সেইখিনি।